নমস্কাৰ, এইটো যি শিৱসাগৰ মুকলি বিহুৰ পাৰ্ট টুটো হয় আৰু এতিয়া মই যিটো বাটে গৈ আছোঁ সেইটো গড়গাঁৱটো শিৱসাগৰ ৰোড হয়। এই বাটত যিসকলে গৈছে তেওঁলোকে গম পাই যায় ইয়াত টাৰ্ণিং ইমানখিনি আছে, চ' একচুৱেলি বাইক লৈ গ'লে বহুত ধুনীয়া লাগে। আৰু এই পাৰ্টটো তোমালোকে ডিপলিং লাগে অন্য এটা ষ্টেজ প্ৰগ্ৰেম চাব পাৰিবা। আৰু এইখিনিতে এটা কওঁ যে যিহেতু দেশত পুনৰ কৰোণা বেছি হৈ গ'ল, আকৌ লকডাউনো হৈ যাব পাৰে, চ' সকলোকে কওঁ যে সকলোৱে বি ছেফ থাকা, ভালকৈ থাকিবা। আৰু Oh,